নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক আজি উচ্চতম ন্যায়ালয়ে এক ঐতিহাসিক ৰায় প্ৰদান কৰিলে লেণ্ডমাৰ্ক জাজমেণ্ট প্ৰদান কৰিলে আৰু যি এই ৰায় প্ৰদান কৰিলে উচ্চতম ন্যায়ালয়ে এই ৰায়ে ভাৰতবৰ্ষৰ সমাজ ব্যৱস্থাত এক সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব আজিৰ নিৰ্দেশৰ যোগেদি উচ্চতম ন্যায়ালয়ে কিছু পৰিৱৰ্তন আনিলে এছ চি আৰু এছ টিৰ সংৰক্ষণৰ ব্যৱস্থাৰ ভিতৰত সেই ব্যৱস্থাৰ ভিতৰত আমূল পৰিৱৰ্তন অনা পৰিলক্ষিত হ'ল বিগত সময়ত আজিৰ ৰায়দানটোৰ পূৰ্বে এছ চি আৰু এছ টিত অন্তৰ্ভুক্ত সম্প্ৰদায়সমূহৰ সদস্যসকলে যি ধৰণে এছ চি আৰু এছ টিৰ সুবিধা অৰ্জন কৰিছিল আজিৰ পৰা এই নিৰ্দেশ কাৰ্যকৰী হোৱাৰ পিছৰ পৰা বা এই নিৰ্দেশৰ পিছৰ পৰা অনুৰূপ ধৰণে তেওঁলোকে সেই সুবিধা ল'ব নোৱাৰিব এতিয়া প্ৰাসংগিক প্ৰশ্নটো বিগত সময়তো আমি বিশ্লেষণ কৰিছিলোঁ এই ৰায়দান সন্দৰ্ভত আমি বিশ্লেষণ আগবঢ়াইছিলোঁ প্ৰাসংগিক প্ৰশ্ন বহুকেইটা উত্থাপন হয় এই মুহূৰ্তত প্ৰথম প্ৰশ্নটো প্ৰথম বিশ্লেষণটো আমাৰ হ'ব আজি উচ্চতম ন্যায়ালয়ে নিজৰ ৰায়দানত কি এনে এক বিশেষ ব্যৱস্থাৰ কথা ক'লে যি নতুন ব্যৱস্থাৰ যোগেদি এই ভাৰতবৰ্ষৰ সংৰক্ষণ ব্যৱস্থা পৰিচালিত হ'ব বিশেষকৈ এছ চি আৰু এছ টিৰ বেলিকা প্ৰথমতেই জাজমেণ্টটোৰ বিষয়ে থুল মূলকৈ দুই এটা কথা কৈ ল'ব বিচাৰিম জাজমেণ্ট প্ৰদান কৰিছে এই ৰায় প্ৰদান কৰিছে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা এখন সাতজনীয়া সাংবিধানিক বিচাৰপীঠে তাৰে ছয়জনে এই নিয়মটো পৰিৱৰ্তন হোৱাৰ সপক্ষে ৰায় প্ৰদান কৰিছে এজনে পূৰ্বৰ নিয়মটো বাহাল থকাৰ সপক্ষে ৰায় প্ৰদান কৰিছে অৰ্থাৎ ছিক্স ইজ টু ওৱান জাজমেণ্ট মেজৰিটি জাজমেণ্টৰ মতে এছ চি এছ টিক সংৰক্ষণ দিয়াৰ ব্যৱস্থা ব্যৱস্থাৰ পৰিৱৰ্তন হ'ব লাগে থুলমূলকৈ ক'বলৈ গ'লে কি কি পৰিৱৰ্তন হ'ব লাগে থুলমূলকৈ ক'বলৈ গ'লে এছ চি এছ টিৰ তালিকাত ভাৰতৰ সংবিধান প্ৰদত্ত এছ চি এছ চিৰ তালিকাত যিবোৰ সম্প্ৰদায়ৰ নাম উল্লেখ আছে সেই সম্প্ৰদায়সমূহক পুনৰ ছাব ক্লাছিফিকেশ্যনৰ উপ শ্ৰেণী বিভা বিভাজনৰ অনুমতি প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে চাপ ক্লাছিফিকেশ্যনৰ অনুমতি প্ৰদান কৰিছে তাৰ সমান্তৰালকৈ পোষকতা কৰিছে সাতজনৰ তিনিজন জাজে তিনিজন ন্যায়াধীশে পোষকতা কৰিছে এছ চিৰ ক্ষেত্ৰতো বা এছ টিৰ ক্ষেত্ৰতো অ' বি চি সদৃশ নহ'লেও বা প্ৰক্ৰিয়াটো অনুৰূপ নহ'লেও অ' বি চি সদৃশ ক্ৰিমি লেয়াৰৰ ব্যৱস্থা কৰিব লাগে অৰ্থাৎ কোনোবাই যদি এছ চি এছ টিৰ সুবিধা অৰ্জন কৰি মূল সূত্ৰত অন্তৰ্ভুক্ত হ'ল সমাজৰ এডভান্স কমিউনিটিত আগবঢ়া শ্ৰেণীত অন্তৰ্ভুক্ত হ'ল তেওঁলোকৰ সন্তানে এছ চি আৰু এছ টিৰ সুবিধা পাব নেলাগে নোপোৱাৰ পোষকতা কৰিছে আৰু যি ছাব ক্লাছিফিকেশ্যন সেই ছাব ক্লাছিফিকেশ্যনত যিসমূহ সম্প্ৰদায়ৰ লোকে যিসমূহ সম্প্ৰদায়ৰ লোকে পুনৰ কৈছোঁ এছ চি আৰু এছ টিৰ সুযোগ যোৱা সত্তৰ বছৰ ধৰি হিষ্টৰিকেলি আৰু এম্পেৰিকেলি এছ চি আৰু এছ টিৰ সুবিধা লৈ আছে সেইসকলক অগ্ৰাধিকাৰ দিব নালাগে আৰু যিসকলে যোৱা সত্তৰ বছৰ ধৰি এছ টি আৰু এছ চিৰ তালিকাত অন্তৰ্ভুক্ত হোৱাৰ পিছতো এছ চি আৰু এছ টিৰ সুবিধা অৰ্জন কৰিব পৰা নাই সেইসকলক অগ্ৰাধিকাৰ দিব লাগে অৰ্থাৎ পুনৰ শ্ৰেণীভক্ত কৰিব লাগে এয়াই আছিলে আজিৰ ৰায়দান পুনৰ এই ৰায়দানৰ ডিটেইলত যাবলৈ প্ৰয়াস কৰিম আচলতে উচ্চতম ন্যায়ালয়ে কি কৈছিলে গোটেই বেকগ্ৰাউণ্ডটো কি অৱকাশ কেনেকৈ আহিল সমগ্ৰ বিষয়টো উচ্চতম ন্যায়ালয়লৈ কেনেকৈ আহিল এই ৰায় প্ৰদান কৰাৰ পিছত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰসমূহে এই ৰায় কেনেদৰে ৰূপায়ণ কৰিব পাৰিব কিমান জটিল হ'ব প্ৰত্যাহ্বান কিমান সকলোৰে এক থুল মূল ধাৰণা দিবলৈ প্ৰয়াস কৰিম হাইটবোৰ্ড ব্যৱহাৰ কৰি আৰু আপোনালোককো আহ্বান জনাম আমাৰ সৈতে সংযুক্ত হওক মন্তব্য কৰক আপোনালোকৰ যদি কিবা ইনপুট আছে আমাক দিয়ক আহ্বান জনাম আপোনালোকক পুনৰ মই জাজমেণ্টটো লৈ আহিব বিচাৰিছোঁ আগষ্টৰ এক তাৰিখ দুহেজাৰ চৌব্বিছ ভাৰতবৰ্ষৰ সংৰক্ষণৰ ইতিহাসত এক ঐতিহাসিক দিন হিচাপে পৰিগণিত হ'ব যিখন সাতজনীয়া সাংবিধানিক বিচাৰপীঠ আছিল নেতৃত্ব বহন কৰিছিল মই ক'লোৱেই জাষ্টিছ চন্দ্ৰচূড়ে তেওঁৰ লগত আছিলে বি আৰ গাবাই জাষ্টিছ বি আৰ গাই জাষ্টিছ বিক্ৰম নাথ জাষ্টিছ মিচিছ বেলা ত্ৰিবেদী জাষ্টিছ পংকজ মিঠাল জাষ্টিছ অৰুণ মিশ্ৰা আৰু জাষ্টিছ সতীশ শৰ্মা এইকেইজন আছিলে ইয়াৰ আগতে যদি মই বেকগ্ৰাউণ্ডটো প্ৰথমতে দি লওঁ প্ৰথমতে বেকগ্ৰাউণ্ডটো দিম তাৰপিছত সংবিধানে কেনেকৈ এছ টি এছ চি সকলৰ সংৰক্ষণৰ ব্যৱস্থা কৰিছিল সেই কথা ক'ম আৰু তাৰপিছত উচ্চতম ন্যায়ালয়ে কি কি যুক্তিত নিজৰ যি জাজমেণ্ট কেইটা প্ৰতিজন মন কৰিব প্ৰতিজন ন্যায়াধীশে সাতজনৰ সাতজন ন্যায়াধীশে পৃথকে পৃথকে তেওঁলোকে নিজৰ জাজমেণ্ট লিখিছে পৃথকে পৃথকে জাজমেণ্ট লিখিছে প্ৰতিজনেই নিজৰ মত পোষণ কৰিছে সংৰক্ষণ ব্যৱস্থাটোৰ যোগেদি যদিহে সমাজত সমতা স্থাপন কৰিব লাগে তেতিয়া ছাব ক্লাছিফিকেশ্যনৰ প্ৰয়োজনীয়তা কেনেকৈ আহি পৰে ক্ৰিমিলাৰৰ অন্তৰ্ভুক্তিকৰণৰ প্ৰয়োজনীয়তা কেনেকৈ আহি পৰে আহি পৰে সেই কথাসমূহ পৃথকে পৃথকে বিশ্লেষণ কৰিছে প্ৰতিজন জাজে কেনেদৰে বিশ্লেষণ কৰিছে জনাম আপোনালোকক প্ৰথমতে আহোঁ বেকগ্ৰাউণ্ডটো পাঞ্জাৱৰ প্ৰসংগলৈ আহোঁ ভাৰতবৰ্ষত দুখন ৰাজ্য পাঞ্জাৱ আৰু আন্ধ্ৰা আন্ধ্ৰা এখন উত্তৰৰ এখন হৈছে দক্ষিণৰ এই দুখন ৰাজ্যত এছ চিৰ মাজত এছ চিৰ মাজত ছাপ ক্লাছিফিকেশ্যন প্ৰযোজ্য আছিল ৰূপায়ণ কৰা হৈছিল দুয়োখন ৰাজ্যই নিজৰ বিধানসভাৰ মজিয়াত বিশেষকেইখনমান আইন প্ৰণয়ন কৰি এছ চি সংৰক্ষণৰ মাজত ছাব ক্লাছিফিকেশ্যন তেওঁলোকে ৰূপায়ণ কৰিছিল পাঞ্জাৱত ঊনৈছশ পঁয়সত্তৰ চনৰ পৰাই ৰূপায়ণ হৈছিলে পাঞ্জাৱত উদাহৰণস্বৰূপে এছ চিসকলৰ মাজত যিমান সংৰক্ষণ আছিল ভাৰতবৰ্ষত এছ চিসকলৰ কাৰণে পোন্ধৰ শতাংশ প্ৰায় পোন্ধৰ শতাংশ আৰু এছ টি সকলৰ কাৰণে সাত দশমিক পাঁচ শতাংশ আসন সংৰক্ষিত হৈ থাকে এই ফিগাৰটো আমাৰ হাতত থাকিলে পাঞ্জাৱত কি কৰিছিল ঊনৈছশ পয়সত্তৰ চনতে বাল্মিকী সম্প্ৰদায় বাল্মিকী সম্প্ৰদায় আৰু মাজহবী সম্প্ৰদায়ৰ কাৰণে এই দুটা সম্প্ৰদায়ক অগ্ৰাধিকাৰ দিয়া হৈছিল এই দুটা সম্প্ৰদায় আছিলে এছ চিত তালিকাত অন্তৰ্ভুক্ত কিন্তু এই দুটা সম্প্ৰদায় এছ চি তালিকাত অন্তৰ্ভুক্ত পাঞ্জাৱৰ আন আন সম্প্ৰদায়সমূহতকৈ বেছিকৈ পিছ পৰি থকাৰ কাৰণে এই যি পোন্ধৰ শতাংশ সংৰক্ষণ এই পোন্ধৰ শতাংশৰ বেছি আসন উচ্চ শিক্ষাৰ ক্ষেত্ৰত আৰু চাকৰিৰ ক্ষেত্ৰত তথা চাকৰিৰ পদোন্নতিৰ ক্ষেত্ৰত এওঁলোকক দিয়া হৈছিল অৰ্থাৎ এছ চিৰ সম এছ চিৰ তালিকাত যিকেইটা সম্প্ৰদায় আছিল সেইকেইটা সম্প্ৰদায়ৰ ভিতৰত বাল্মিকি আৰু মজহবী সম্প্ৰদায়ত অগ্ৰাধিকাৰ দিয়া হৈছিল অনুৰোধ ধৰণে অন্ধ্ৰপ্ৰদেশতো তেনে এখন আইন প্ৰণয়ন কৰা হৈছিলে চাব কোটা উইডিন কোটা কোটা উইডিন কোটা কিন্তু দুহেজাৰ চাৰি চনত উচ্চতম ন্যায়ালয়ে এক শুনানি গ্ৰহণ কৰি সেই যি নিয়ম সেই নিয়ম নস্বাদ কৰিলে সেই নিয়ম প্ৰত্যাহাৰ কৰাৰ নিৰ্দেশ দিলে উচ্চতম ন্যায়ালয়ে ক'লে এছ চিৰ তালিকাত এছ চি তথা এছ টিৰ তালিকাত যিবোৰ সম্প্ৰদায় অন্তৰ্ভুক্ত হৈছে এছ চিৰ তালিকাত ভাৰতবৰ্ষত প্ৰায় এঘাৰটামান সম্প্ৰদায় অন্তৰ্ভুক্ত হৈছে প্ৰায় এপ্ৰক্সিমেটলি এছ টিত সাতশৰ পৰা সাতশ পঞ্চাছটা সম্প্ৰদায় অন্তৰ্ভুক্ত হৈ আছে তাৰে এছ টিত বিশেষকৈ এছ টিত এছ চিতো আছে এছ টি এছ চিত অসমৰো বহুকেইটা সম্প্ৰদায় অন্তৰ্ভুক্ত হৈ আছে এই দুখন তালিকাত সেই যি দুখন তালিকাৰ নাম আমি সচৰাচৰ উচ্চাৰণ কৰোঁ সচৰাচৰ নাম লওঁ বা আমাৰ যি সামাজিক জীৱন যাত্ৰা সেই জীৱন যাত্ৰাত এছ চি আৰু এছ টি এই দুটা ফ্ৰেজ এই দুটা শব্দ বাৰুকৈ উচ্চাৰিত হয় ক'লোৱেই সাতশ সাতশ পঞ্চাছ এঘাৰশ গতিকে দুহেজাৰ চাৰি চনত উচ্চতম ন্যায়ালয়ে ক'লে যিবোৰ সম্প্ৰদায় অন্তৰ্ভুক্ত হৈ আছে সেই সম্প্ৰদায়ৰ লোকসকল অৰ্থাৎ যিবোৰ সম্প্ৰদায়ৰ লোক এছ চি আৰু এছ টিৰ তালিকাত অন্তৰ্ভুক্ত হৈ আছে সেই সম্প্ৰদায়ৰ লোকসকল হোম'জেনাছ তেওঁলোকৰ মাজত পৃথকীকৰণ থাকিব নোৱাৰে সেই এছ চি এ সম্প্ৰদায় চি সম্প্ৰদায় অন্তৰ্ভুক্ত হৈ আছে এ বি চি সামাজিক আৰু অৰ্থনৈতিকভাৱে সমানে অনগ্ৰসৰ সমানে পিছ পৰি আছে কোনোবা বেছিকৈ পিছ পৰি আছে কোনোবা কমকৈ পিছ পৰি আছে কোনোবা মধ্যম পৰ্যায়ত পিছ পৰি আছে এই ধাৰণা অমূলক এই ধাৰণা অসং সাংবিধানিক বুলি দুহেজাৰ চাৰি চনত উচ্চতম ন্যায়ালয়ে ৰায় প্ৰদান কৰিলে উচ্চতম ন্যায়ালয়ে ৰায় প্ৰদান কৰাৰ পিছতো কিন্তু পাঞ্জাবে পাঞ্জাৱে এই চাব ক্লাছিফিকেশ্যন প্ৰদান কৰিবলৈ বিশেষকৈ সেই দুটা গ্ৰুপ বাল্মিকি আৰু মহজবী গ্ৰুপক চাব ক্লাছিফিকেশ্যন প্ৰদান কৰিবলৈ দুহেজাৰ ছয় চনত আৰু এখন আইন আনিলে কিন্তু এই আইনখন পাঞ্জাৱ আৰু হাৰিয়ানা পাঞ্জাৱ আৰু হাৰিয়ানা হাইকোৰ্টে দুহেজাৰ চাৰি চনৰ উচ্চতম ন্যায়ালয়ৰ সেই নিৰ্দেশৰ উদ্ধৃতি দি দোহাই দি পাঞ্জাৱ আৰু হাৰিয়ানা হাইকোৰ্টে দুহেজাৰ ছয় চনত পাঞ্জাৱ চৰকাৰে অনা চাব ক্লাছিফিকেশ্যনৰ সেই আইনখনক প্ৰত্যাহাৰ কৰাৰ নিৰ্দেশ দিলে কেঞ্চেল কৰিবলৈ নিৰ্দেশ দিলে দুহেজাৰ চাৰি চনৰ সেই আইনখনৰ উদ্ধৃতি দি পাঞ্জাৱ আৰু হাৰিয়ানা হাইকোৰ্টে দুহেজাৰ দহ চনত সেই আইনখন আঁতৰাবলৈ নিৰ্দেশ দিলে এই পাঞ্জাৱ আৰু হাৰিয়ানা হাই কোৰ্টে যি নিৰ্দেশ দিছিলে চাব ক্লাছিফিকেশ্যন প্ৰত্যাহাৰ কৰিবলৈ সেই নিৰ্দেশৰ প্ৰত্যাহ্বান জনাই এজন বিশেষ ব্যক্তি উচ্চতম ন্যায়ালয়ৰ কাষ আপিল আৰু দুহেজাৰ দহ চনৰ পৰাই উচ্চতম ন্যায়ালয়ত এই শুনানি চলি আছে কালক্ৰমত সেই শুনানি সাতজনীয়া এই যিখন আজিৰ যিখন বিচাৰপীঠ সাতজনীয়া বিচাৰপীঠলৈ প্ৰেৰণ কৰা হ'ল যি যিখন বিচাৰপীঠে আজি কিছু মাহৰ আগতে শুনানি সমাপ্ত কৰি জাজমেণ্ট ৰিজাৰ্ভ কৰি ৰাখিছিল আৰু আজি এই ঐতিহাসিক জাজমেণ্ট দিলে যিটো জাজমেণ্টৰ কথা মই ইতিমধ্যে ক'লোৱেই থুলমূলকৈ কোৱা হ'ল পুনৰ কৈ দিছোঁ জাজমেণ্টত এছ চি আৰু এছ টি কেটেগৰীত ছাব ক্লাছিফিকেশ্যনৰ অনুমতি দিয়া হ'ল ছাব ক্লাছিফিকেশ্যন পুনৰ কৰিব পৰা যায় যদিহে এটা বিশেষ গ্ৰুপে বেছিকৈ সুযোগ লৈ আছে এছ চি আৰু এছ টিৰ তালিকাই তালিকাৰ যোগেদি তেওঁলোকক কম অগ্ৰাধিকাৰ দিয়া যাওক যিটো কমিউনিটিয়ে এছ চি এছ টিত নাম থকা স্বত্বেও সুযোগ পোৱা নাই তেওঁলোকক বেছি সুবিধা প্ৰদান কৰা যাওক উদ্দেশ্য এইটো আগত ৰাখি পুনৰ ছাব ক্লাছিফিকেশ্যন কৰা যাওক সেই ধৰণৰ প্ৰদান কৰা হ'ল সেই ধৰণৰ এক নিৰ্দেশ প্ৰদান কৰা হ'ল আমি এই কললৈকে আহিলোঁ তাৰ সমান ক্ৰিমি লেয়াৰ সন্দৰ্ভত তিনিজন যাতে কি কৈছে সেই সন্দৰ্ভত ক'ম তাৰ আগতে কিন্তু সংবিধানৰ দুটা কথা কৈ ল'ব বিচাৰিছোঁ আমাৰ সংবিধানে এছ চি আৰু এছ টিৰ এছ চি আৰু এছ টিৰ ব্যৱস্থা প্ৰণয়নৰ সময়ৰ পৰাই প্ৰযোজ্য কৰিছে এছ চি আৰু এছ টি সকলৰ বিশেষকৈ এছ চিসকল সেইসকল লোক যিসকল লোক সামাজিকভাৱে পিছ পৰি আছে ভাৰত দে আৰ এচেঞ্চিয়েলি হিন্দুজ হিন্দু ধৰ্মত প্ৰচলিত কাষ্ট চিষ্টেম জাত পাতৰ ব্যৱস্থা ফলত হাজাৰ হাজাৰ বছৰ ধৰি অতি কমেও দুহেজাৰৰ পৰা তিনিশ বছৰ ধৰি ভাৰতবৰ্ষৰ হিন্দু হিন্দু ফল্ডৰ হিন্দু ফ'ল্ডৰ একাংশ লোক বৈষম্যৰ বলি হৈ আছে বৈষম্যৰ বলি হৈ আছিল আৰু তেওঁলোকক সমাজৰ মূল খুঁটিলৈ আনিবৰ কাৰণে চিডুল কাষ্টৰ যি কনচেপ্ট এই কনচেপ্টটোৰ জন্ম হৈছিলে আৰু সংবিধানে এই কনচেপ্টটোক বৈধতা প্ৰদান কৰিছে চিডুল কাষ্টক আৰু তেওঁলোকক কেৱল উচ্চ শিক্ষাই নহয় উচ্চ শিক্ষাই নহয় তেওঁলোকক উচ্চ শিক্ষাটো সংৰক্ষণ দিয়া হয় তেওঁলোকক চাকৰিত সংৰক্ষণ দিয়া হয় আৰু তেওঁলোকক চাকৰিৰ পদোন্নতিটো সংৰক্ষণ দিয়া হয় এছ টি সকল হৈছে সেইসকল লোক যিসকল সমাজৰ পৰা বিচ্ছিন্ন হৈ জীৱন নিৰ্বাহ কৰি আছিল বিচ্ছিন্ন হৈ জীৱন নিৰ্বাহ কৰি আছিল বিক্ষিপ্ত ৰূপত মূল সুঁতিৰ পৰা আঁতৰত নিজৰ স্বকীয় জীৱনশৈলীয়ে তেওঁ শৈলীৰে তেওঁলোক পৰিচালিত হৈ আছিল সেইসকল হৈছে চিডুল ট্ৰাইব তেওঁলোকক সুবিধা দিয়া হয় একেটা কাৰণতে যাতে তেওঁলোক সমাজৰ মূল সুঁতিলৈ আহিব পাৰে সংবিধানে সেই সুবিধা প্ৰদান কৰিছে আৰু তাৰ সমান্তৰালকৈ আমাৰ লোকসভা আৰু বিধানসভাসমূহতো এছ চি এছ টি সকলৰ কাৰণে আসন সংৰক্ষিত হৈ থাকে যাতে এছ চি এছ টিত অন্তৰ্ভুক্ত লোকসকলে তেওঁলোকে তেওঁলোক তেওঁলোকে বিশেষ কিছুমান সমষ্টিত প্ৰতিনিধিত্ব কৰি লোকসভাৰ মজিয়ালৈ বা বিধানসভাৰ মজিয়ালৈ আহিব পাৰে অৰ্থাৎ এছ চি এছ টিৰ সমগ্ৰ প্ৰক্ৰিয়াটো আমাৰ সংবিধানৰ পাৰ্ট ছিক্সটিন পাৰ্ট ছিক্সটিনত অন্তৰ্ভুক্ত আৰু সংবিধানৰ বহুকেইটা অনুচ্ছেদৰ যোগেদি সেই নিয়মবোৰ প্ৰৱৰ্তন কৰা হৈছে আৰু ভাৰতৰ ৰাষ্ট্ৰপতিক তিনিশ একচল্লিছ অনুচ্ছেদৰ অধীনত বিশেষ ক্ষমতা দিয়া হৈছে সেই ক্ষমতাৰ যোগেদি ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এছ চি এছ টি তালিকাত বিশেষ সম্প্ৰদায়ক সংযোজনো কৰিব পাৰে বিশেষ সম্প্ৰদায়ক আঁতৰাবও পাৰে কিন্তু সম্প্ৰদায় বিশেষ সম্প্ৰদায়ক আঁতৰোঁ আৰু সংযোজন কৰাৰ পূৰ্বে লোকসভাৰ মজিয়াত এখন বিল আইনলৈ ৰূপান্তৰ হ'ব লাগিব এখন আইন গৃহীত হ'ব লাগিব উদাহৰণস্বৰূপে অসমৰ ছয় জনগোষ্ঠীয়ে জনজাতিকৰণৰ দাবী উখাপন কৰি আছে ছয় জনগোষ্ঠী হৈছে মৰাণ মটক কোঁচ ৰাজবংশী ইত্যাদি ইত্যাদি তেওঁলোকে যদি অন্তৰ্ভুক্ত হ'ব লাগে প্ৰথমতে তেওঁলোকক অন্তৰ্ভুক্তিকৰ অন্তৰ্ভুক্তিৰ কাৰণে লোকসভাৰ মজিয়াত আৰু ৰাজ্যসভাৰ মজিয়াত বিশেষ যি এখন আইন গৃহীত হ'ব লাগিব যিহেতু সাংবিধানিক আইন সংবিধান সংশোধনী আইন গতিকে সদনৰ উভয় সদনত এই আইন গৃহীত হ'ব লাগিব আৰু তাৰপিছত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে তেওঁক সংবিধানে প্ৰদান সংবিধানৰ তিনিশ তিনিশ একচল্লিছ অনুষ্ঠানে প্ৰদান কৰা ক্ষমতাৰ যোগেদি এই সম্প্ৰদায়সমূহক তালিকাত অন্তৰ্ভুক্ত কৰিব আৰু তেওঁৰ ক্ষমতা আছে তেওঁ যদি উপলব্ধি কৰে কোনোবা এটা বিশেষ সম্প্ৰদায়ৰ প্ৰতিজন ব্যক্তি এশ শতাংশই মূল সুঁতিৰ অংশ হ'ল সেই বিশেষ সম্প্ৰদায়টোক তেওঁ ডি লিষ্টিঙো কৰিব পাৰে তালিকাৰ পৰা আঁতৰাবও পাৰে তিনিশ একচল্লিছে সেই প্ৰদান কৰিছে তাৰপিছত আমি যদি কনচেপ্টটো বুজিবলৈ চেষ্টা কৰোঁ আমি আৰ্টিকল ফ'ৰ্টিন আৰ্টিকল ফ'ৰটিনে ৰাইট টু ইকুৱেলিটি সমাজৰ প্ৰতিজন ব্যক্তি দেশৰ প্ৰতিজন ব্যক্তিয়ে যাতে সম অধিকাৰ পায় সেই কথা সুনিশ্চিত কৰে আৰ্টিকল ফ'ৰটিনে আৰ্টিকল ছিক্সটিনে সুনিশ্চিত আৰ্টিকল ফিফটিনে সুনিশ্চিত কৰে যাতে কোনো এজন ব্যক্তি তেওঁৰ ধৰ্ম জাত বা তেওঁৰ পাৰ্থ প্লেচ অৱ জন্মস্থান বা তেওঁৰ ভাষাৰ যোগেদি বৈষম্য বুলি নহয় আৰ্টিকল ছিক্সটিনে সুনিশ্চিত কৰে কোনো ব্যক্তি যাতে চাকৰিৰ ক্ষেত্ৰত তেওঁৰ জা জাতি ধৰ্মৰ কাৰণে বৈষম্যৰ সন্মুখীন নহয় এতিয়া এটা থিয়ৰী যিটোক এটা থিয়ৰী যিটোক ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া বুলি ক'ব পাৰি মই আই ডি লিখিলোঁ ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া হৈছে ডিফাৰেঞ্চ ডেট ইজ আণ্ডাৰষ্টুড পাৰ্থক্য যিটো উপলব্ধি কৰিব পাৰোঁ আমি চকুৰ সন্মুখত দেখি আছোঁ পাৰ্থক্য আৰ্টিকল চৈধ্য আৰ্টিকল পোন্ধৰ আৰ্টিকুল ষোল্লই সমাজত সমতা স্থাপনৰ কথা কৈছে কিন্তু আমি দেখি আছোঁ আমাৰ সমাজত কিছু লোক হাজাৰ হাজাৰ বছৰ ধৰি পিছ পৰি থকাৰ কাৰণে তেওঁলোকে তেওঁলোকে সমাজত সমাজত সেই সমতা স্থাপনৰ যি দৌৰ বা যি এক যুঁজ সেই যুঁজত পিছ পৰি ৰৈছে তেওঁলোকক যদি অকণমান আগবঢ়াই দিয়া নহয় তেওঁলোক সমাজৰ মূল সুঁতিৰ অংশীদাৰ হ'ব নোৱাৰে আৰু সমাজত সমতা স্থাপন কৰাৰ যি উদ্দেশ্য এই আৰ্টিকেল কেইটাৰ সেই আৰ্টিকলকেইটাৰ সেই উদ্দেশ্য ফেইল হয় বিফল হয় যাৰ ফলশ্ৰুতিত ইন বাই দি থিয়ৰী অফ ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া এই আৰ্টিকলসমূহৰ সংশোধনী ঘটাই এছ চি আৰু এছ টি সকলক বিশেষ মৰ্যাদা প্ৰদান কৰা বিশেষ সুবিধা প্ৰদান কৰাৰ ব্যৱস্থা এছ চি আৰু এছ টি সকলক বিশেষ সুবিধা প্ৰদান কৰাৰ ব্যৱস্থাত স্বীকৃতি বৈধতা প্ৰদান কৰা হ'ল উদাহৰণস্বৰূপে আৰ্টিকল ফিফটিনত আৰ্টিকল ফিফটিনৰ ছিক্সটিনত ছেভেণ্টি চেভেন এমেণ্ডমেণ্টৰ যোগেদি এটা উপদফা উপদফা চাৰিৰ সংযোজন ঘটাই এছ চি আৰু এছ টিত তালিকাভুক্ত লোকসকলক চাকৰিৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত বিশেষ সুবিধা প্ৰদান কৰাৰ ব্যৱস্থা কৰা হ'ল অনুৰূপ ধৰণে বিধানসভাৰ মজিয়াত আৰু লোকসভাৰ মজিয়াত বিশেষ সংবিধানৰ বিশেষ অনুচ্ছেদৰ যোগেদি তেওঁলোকক সংৰক্ষণ দিয়াৰ ব্যৱস্থা কৰা হ'ল উদাহৰণস্বৰূপে কোকৰাঝাৰ সমষ্টিটো এছ চিৰ কাৰণে এছ টিৰ কাৰণে সংৰক্ষিত সেই সমষ্টিটোত কোনো আন সম্প্ৰদায়ৰ লোকে এছ টিত অন্তৰ্ভুক্ত হৈ নথকা লোকে প্ৰতিনিধিত্ব কৰিব নোৱাৰে এচেঞ্চিয়েলি সেইজন ব্যক্তি এছ টিত তালিকাত অন্তৰ্ভুক্ত হ'বই লাগিব কোকৰাঝাৰ সমষ্টিটোত উদাহৰণস্বৰূপে শিলচৰ শিলচৰ সমষ্টিটোতো যদি কোনোবাই নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচাৰিছে লোকসভাৰ তেওঁ এছ চি হ'বই লাগিব সেয়া নিয়ম আপোনালোকে সকলোৱে জানে গতিকে ইণ্টেলিজিবল বাই দ থিয়ৰী অফ ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া সংবিধানৰ সংশোধনী ঘটাই আৰ্টিকল ফিফটিন আৰু আৰ্টিকেল ছিক্সটিনত সংশোধনী ঘটাই এছ চি আৰু এছ টিক সুযোগ দিয়াৰ ব্যৱস্থা কৰা হ'ল অনুৰূপ ধৰণে ভাৰতৰ সংবিধানৰ বহুকেইটা অনুচ্ছেদে মাইনৰিটিকো আনতকৈ অধিক সুবিধা প্ৰদান কৰাৰ বিষয়টো সুনিশ্চিত কৰে আমি এই কণলৈকে আহিলোঁ এতিয়া উচ্চতম ন্যায়ালয়ে কি কৈছে থুলমূলকৈ আমি গম পালোৱেই উচ্চতম ন্যায়ালয়ে কৈছে পুনৰ যদি মই কৈ দিওঁ চাব ক্লাছিফিকেশ্যন এলাও কৰিছে ছাব ক্লাছিফিকেশ্যন মই চাব চি বুলি দেখিলোঁ ছাব ক্লাছিফিকেশ্যন এলাও কৰিছে যদি এই সম্প্ৰদায়ৰ লোকে এই সম্প্ৰদায়ৰ লোকজন সম্প্ৰদায় এই সম্প্ৰদায়ৰ লোকজন এছ চি আৰু এছ টি আৰু তেওঁ যদি তেওঁ যদি বা এই সম্প্ৰদায়ৰ যদি লোকসকলে ইন জেনেৰেল যদি যোৱা সত্তৰ বছৰে বেছিকৈ আনৰ তুলনাত বেছিকৈ সুবিধা লাভ কৰি আছে চাকৰি পোৱাত বা উচ্চ শিক্ষা লাভ কৰাত আৰু বি সম্প্ৰদায়ৰ লোকজন এছ চি আৰু এছ টি হোৱাৰ স্বত্তেও যদি সুবিধা লাভ কৰা নাই এওঁক অগ্ৰাধিকাৰ দিয়া হ'ব এওঁক কম অগ্ৰাধিকাৰ দিয়া হ'ব যদিহে এশটা চাকৰি আছে এশটা চাকৰি এশটা পোষ্ট এছ চি আৰু এছ টিৰ কাৰণে উদাহৰণস্বৰূপে এছ চিৰ কাৰণে সংৰক্ষিত হৈ আছে সত্তৰটা পোষ্ট বিৰ কাৰণে থাকিব বি কেটেগৰী সেইসকলৰ কাৰণে থাকিব আৰু ত্ৰিছটা পোষ্ট এ কেটেগৰীৰ কাৰণে থাকিব মই জাষ্ট এটা উদাহৰণ দিলোঁ কিন্তু এই ছাব ক্লাছিফিকেশ্যন কেনেকৈ কৰা হ'ব উচ্চতম ন্যায়ালয়ে কৈছে এই চাবা ছাব ক্লাছিফিকেশ্যনৰ কাৰণে এম্পেৰিকেল ডেটা লওক হিষ্টৰিকেল ডেটা লওক অৰ্থাৎ অৰ্থাৎ হিষ্টৰিকেলি এছ টি হোৱা স্বত্তেও এছ চি হোৱা স্বত্তেও কোনটো সম্প্ৰদায়ৰ লোকে একেবাৰে সুবিধা পোৱা নাই বা কোনটো সম্প্ৰদায়ৰ লোকে প্ৰতিবাৰে সুবিধা পাই আছে সেই ধৰণৰ তথ্যসমূহ লওক তাৰ লগতে এম্পেৰিকেল ডেটা পাৰিসাংখ্যক তথ্যসমূহ লৈ তেনেধৰণৰ এখন তালিকা প্ৰস্তুত কৰাৰ দিশত আগবাঢ়ক যি যিহেতু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ স্বয়ংক্ৰিয় নহয় গতিকে এই নিৰ্দেশ পালন কৰিবৰ কাৰণে চৰকাৰে এই যি আজিৰ যি জাজমেণ্ট সেই জাজমেণ্ট উপলব্ধি কৰিব লাগিব উপলব্ধি কৰি তেওঁলোকে এক মডা এটা এক মেকানিজিম ডেভেলপ কৰিব লাগিব যি মেকানিমৰ মেকানিজিমৰ যোগেদি উচ্চতম ন্যায়ালয়ৰ আজিৰ নিৰ্দেশটো ইন লেটাৰ স্পিৰিট কাৰ্যকৰী অৰ্থত ৰূপায়ণ হয় এতিয়া আমি দ্বিতীয় প্ৰসংগটোলৈ আহোঁ তিনিজন জাষ্টিছ জাষ্টিছ গবাই জাষ্টিছ তিনিজন জাষ্টিছ তিনিজন জাষ্টিছে এটা বৰ বিশেষ কথা উল্লেখ কৰিছে তেওঁলোকে একদম স্পষ্টকৈ কৈছে তেওঁলোকে যি শব্দ ব্যৱহাৰ কৰিছে সেই শব্দকেইটাৰ যোগেদি বা তেওঁলোকে ইন দ্য চেন্স যি ক'ব বিচাৰিছে তেনেধৰণেই মই বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিম তেওঁলোকে কৈছে এছ চি আৰু এছ টিত অন্তৰ্ভুক্ত এজন লোক যদি আই এছ বা আই পি এছ হৈছে বা চিভিল চাৰ্জেণ্ট হৈছে অৰ্থাৎ সমাজৰ মূল সুঁতিত তেওঁ স্থান পাইছে সন্মানজনক স্থান পাইছে তেওঁৰ সন্তানে এছ চি আৰু এছ টিৰ সুবিধা লোৱাৰ যুক্তি ক'ত তেওঁৰ সন্তানে ইন প্ৰিন্সিপল এছ চি আৰু এছ টিৰ সুবিধা ল'ব নালাগে এই কথা জাষ্টিছ গৱাই কৈছে তেওঁক সমৰ্থন দিছে জাষ্টিছ শৰ্মা আৰু জাষ্টিছ পংকজ মিঠালে আৰু লগতে জাষ্টিছ গভাই জাষ্টিছ মিঠাল আৰু জাষ্টিছ শৰ্মাই লগতে কৈছে এছ চি সম্প্ৰদায়ৰ বা এছ টি সম্প্ৰদায় এজন পুনৰ কৈছে তেওঁ আই এছ বা আই পি এছে আই এছ বা আই পি এছে নিজৰ সন্তানক চহৰৰ ভাল স্কুলত পঢ়াব কলেজত পঢ়াব তেওঁ কলেজৰ নাম পৰ্যন্ত কৈ দিছে উদাহৰণ দিবলৈ ছেইণ্ট ষ্টিফেন্সত পঢ়াব তেওঁৰে সম্প্ৰদায়ৰ আন এজন লোকে যিজন লোক গাঁৱৰ নিবাসী তেওঁ নিজৰ সন্তানক গাঁৱৰে মুফচলীয়া স্কুলত পঢ়াব আৰু তাৰপিছত তাৰপিছত প্ৰশ্ন উত্থাপন কৰা হৈছে এওঁলোক দুজনৰ মাজত কাৰ সন্তানক এছ চি আৰু এছ টিৰ সুবিধা লাগে স্বাভাৱিকতে গাঁৱৰ সেই পিছপৰা সম্প্ৰদায়ৰ লোকজনক যাৰ নাম এছ চি আৰু এছ টিৰ তালিকাত অন্তৰ্ভুক্ত হৈছে বা যাৰ সম্প্ৰদায়ৰ নাম এছ টি আৰু এছ টিৰ তালিকাত অন্তৰ্ভুক্ত হৈছে অৰ্থাৎ আহি পৰে ক্ৰিমি লেয়াৰৰ প্ৰসংগ এছ চি আৰু এছ টি সকলৰ মাজতো ক্ৰিমি লেয়াৰৰ ছাব ক্লাছিফিকেশ্যন থাকিব লাগে মন কৰিব ছাব ক্লাছিফিকেশ্যনৰ কনচেপ্টটো ইয়াত লৈ আহিছে জাষ্টিছ গবাই ছাব ক্লাছিফিকেশ্যন থাকিব লাগে অ' বি চিত ছাব ক্লাছিফিকেশ্যনত ক্ৰিমি লেয়াৰৰ প্ৰসংগ থাকিব লাগে অ' বি চিত সাতাইছ শতাংশ সংৰক্ষণ দিয়া হয় সাতাইছ শতাংশ তাত ক্ৰিমিলেয়াৰৰ প্ৰসংগটো আছে এছ চি সকলৰ ভিতৰতো ক্ৰিমিলেয়াৰৰ প্ৰসংগ উখাপন হৈছিল দুহেজাৰ ওঠৰ চনত উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছিল কিন্তু কাৰ্যকৰীকৰণ কিন্তু সেই পৰ্যায়লৈ হোৱা নাই অ' বি চিত ক্ৰিমিলেয়াৰ আছে কিন্তু লগতে উচ্চতম ন্যায়ালয়ৰ সেই তিনিজন বিশেষ জাষ্টিছে ন্যায়াধীশে লগতে কৈছে অ' বি চিত ক্ৰিমিলেয়াৰ ক্ৰিমিলেয়াৰ নিৰ্ধাৰণ কৰা যিটো প্ৰক্ৰিয়া অনুৰূপ প্ৰক্ৰিয়াৰে এছ চি আৰু এছ টিত এছ টিৰ ক্ষেত্ৰত ক্ৰিমিলেয়াৰ নিৰ্ধাৰণ কৰিব কৰাৰ অৱকাশ নাথাকিব পাৰে গতিকে নিৰ্দেশ দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰক এটা মেকানিজম ইভলভ কৰিবলৈ প্ৰণালী প্ৰস্তুত কৰিবলৈ যিটো প্ৰণালীৰ যোগেদি এছ চি আৰু এছ টিৰ মাজত লেয়াৰ নিৰ্ধাৰণ কৰিব পৰা যায় উদাহৰণস্বৰূপে অ' বি চিৰ ক্ষেত্ৰত যদি ক্ৰিমিন লেয়াৰ নিৰ্ধাৰণ কৰিবলৈ বছৰি ইনকাম আঠ লাখ বা দহ লাখ মই উদাহৰণ দিলোঁ আঠ লাখ নিৰ্ধাৰণ কৰা হয় এছ চি এছ টিৰ ক্ষেত্ৰত সেই ক্ৰাইটেৰিয়াসমূহ পৃথক হ'ব যি ধৰণে প্ৰয়োজন হ'ব সেইধৰণে ক্ৰাই ক্ৰাইটেৰিয়াসমূহ ক্ৰাইটেৰিয়াসমূহ এটা বা এটা প্ৰণালী প্ৰস্তুত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰক আৰু কেন্দ্ৰীয় চৰকাৰৰ যি যেতিয়া মতামত বিচাৰিছিলে উচ্চতম ন্যায়ালয়ে এফিডেভিটৰ যোগেদি কেন্দ্ৰীয় চৰকাৰে এছ চি আৰু এছ টিৰ মাজত চাব ক্লাছিফিকেশ্যনৰ পোষকতা কৰিছিল অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে চাব ক্লাছিফিকেশ্যন বিচাৰিছিল ইতিমধ্যে তেলেংগানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উচ্চতম ন্যায়ালয়ৰ এই ৰায়ক স্বাগতম জনাইছে স্বাগতম জনাইছে কাৰণ তেলেংগানাত নহ'লেও অন্ধ্ৰপ্ৰদেশত বিগত সময়ত চাব ক্লাছিফিকেশ্যনৰ ব্যৱস্থা আছিলে এছ চিৰ মাজৰে এটা বিশেষ সম্প্ৰদায়ক অধিক অগ্ৰাধিকাৰ দিয়া হৈছিল কাৰণ সেই সম্প্ৰদায়টো এছ চিৰ আন আন সম্প্ৰদায়সমূহতকৈ তুলনামূলকভাৱে পিছ পৰি আছিলে পাঞ্জাৱৰ মই প্ৰসংগটো উল্লেখ কৰিলোৱেই গতিকে থুলমুলকে এইখিনিয়ে কথা কিন্তু ইয়াত আৰু এটা বিষয় সন্নিৱিষ্ট হৈ আছে যিহেতু মই আৰম্ভণিতে কৈছিলোঁ ছিক্স ইট টু ইচ টু ওৱান ৰিচিঅ'ৰ জাজমেণ্ট মেজৰিটি জাজমেণ্টে ছাব ক্লাছিফিকেশ্যন বিচাৰিছে কিন্তু এগৰাকী জাষ্টিছ মিছেছ ত্ৰিবেদী তেওঁ ছাব ক্লাছিফিকেশ্যন বিচৰা নাই তেওঁৰ কথাত কিন্তু যুক্তি আছে তেওঁ কৈছে যদিহে ছাব ক্লাছিফিকেশ্যনৰ অনুমতি দি দিয়া হয় এছ চি আৰু এছ টি সকলৰ মাজত পুনৰ এক নতুন বিভাজন বা নতুন শ্ৰেণী বিভাজনৰ এক নিয়ম প্ৰৱৰ্তন কৰা হয় এছ চি আৰু এছ চি সকলৰ মাজতে কাৰোবাক কোনো কাৰোবাক বেছিকৈ অগ্ৰাধিকাৰ কাৰোবাক কম কমকৈ অগ্ৰাধিকাৰ সেই ধৰণৰ যদি ছিষ্টেম কৰা যায় প্ৰণালী প্ৰণালীক প্ৰস্তুত কৰাৰ নিৰ্দেশ দিয়া যায় তেতিয়া থ্ৰী ফৰ্টি ওৱান ভাৰতীয় সংবিধানৰ অনুচ্ছেদ থ্ৰী ফৰ্টি ওৱানক উলংঘা কৰা হ'ব থ্ৰী ফৰ্টি ওৱান মনত চাগৈ মই ইতিমধ্যে কিছু সময় আগতে কৈছিলোঁ থ্ৰী ফৰ্টি ওৱানে ভাৰতৰ ৰাষ্ট্ৰপতিক ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীক এছ টিৰ তালিকাখন সংশোধন কৰাৰ ক্ষমতা প্ৰদান কৰে কাক অন্তৰ্ভুক্ত কৰিব কোনটো সম্প্ৰদায়ক অন্তৰ্ভুক্ত কৰিব কোনটো সম্প্ৰদায়ক তালিকাৰ পৰা ডিলিষ্ট কৰিব আঁতৰাই দিব সেই ক্ষমতা থ্ৰী ফৰ্টি ওৱানে ৰাষ্ট্ৰপতিক দিয়ে আৰু ছাব ক্লাছিফিকেশ্যনে এই যি ক্ষমতা ৰাষ্ট্ৰপতিক দিয়া ক্ষমতা থ্ৰী ফৰ্টি ওৱানৰ যোগেদি এই থ্ৰী ফৰ্টি ওৱানক উলংঘা কৰিব বুলি মিছেছ জাষ্টিছ মিছেছ দ্বিবেদীয়ে ক'ব বিচাৰিছে তাই তেওঁ সমান্তৰালকৈ কৈছে নতুনকৈ এই চাব ক্লাছিফিকেশ্যনৰ প্ৰক্ৰিয়া যদি আৰম্ভ কৰা হয় শ্ৰেণী বিভাজনৰ প্ৰক্ৰিয়াটো যদি এছ চি সম্প্ৰদায়ৰ লোকসকলৰ মাজত বা এছ টি সম্প্ৰদায়ৰ লোকসকলৰ মাজত আৰম্ভ কৰা যায় তেতিয়া আকৌ এক নতুন ৰাজনীতিৰ সূত্ৰপাত হ'ব প্ৰাসংগিক কিন্তু যুক্তিপূৰ্ণ নতুন ৰাজনীতিৰ সূত্ৰপাত হ'ব জাষ্টিছ ত্ৰিবেদীয়ে ডিচেণ্টিং নট এই ধৰণে দিছে কাৰণ আমি ইতিমধ্যে দেখিছিলোৱেই এছ চি আৰু এছ টিৰ যি বিশেষ সুবিধা সেই সুবিধা এটা নিৰ্দিষ্ট সময়সীমাৰ কাৰণেহে সময়ৰ কাৰণে দিয়া হৈছিল কিন্তু তাৰপিছত দেখা গ'ল সমগ্ৰ প্ৰক্ৰিয়াটোত ৰাজনীতি সোমাই পৰিল ৰাজনীতি সোমাই পৰিল সমগ্ৰ প্ৰক্ৰিয়াটোত আৰু সেই যি এই যি সুযোগ বা যি সুবিধা সেই সুবিধা অনন্তকাললৈ দি থকাৰ এক প্ৰৱণতাৰ সৃষ্টি হ'ল কেৱল এছ চি এছ টি এ নহয় তাৰপিছত অ' বি চিৰ সংৰক্ষণৰ ব্যৱস্থা আহিল সংৰক্ষণৰ প্ৰয়োজন নিতান্তই ভাৰতবৰ্ষৰ নিচিনা এখন দেশৰ সমাজ ব্যৱস্থাত আছে নিতান্তই সংৰক্ষণৰ প্ৰয়োজন আছে কিন্তু সংৰক্ষণৰ যোগেদি যদিহে যদি মাত্ৰ কেইটামান সম্প্ৰদায়ৰ লোক বেনিফিটেড হৈ আছে লাভাম্বিত হৈ আছে তেতিয়া সেই সংৰক্ষণ ব্যৱস্থাই কিন্তু ভাৰতবৰ্ষৰ সমাজ ব্যৱস্থাত সমানতা স্থাপন কৰাত সফল হোৱা নাই সেই কথাটোৱেই আজি জাষ্টিছ ডি ৱাই চন্দ্ৰচূড়ে কৈছে ভাৰতবৰ্ষৰ সমাজ ব্যৱস্থাত সমানতা স্থাপন কৰিবলৈ সংৰক্ষণৰ ব্যৱস্থা অনা আছিল অনা হৈছিলে কিন্তু দেখা পোৱা গৈছে এই ব্যৱস্থাই ভাৰতবৰ্ষত সমানতা স্থাপন কৰিব পৰা নাই আৰু সেইকাৰণে কোৱা হৈছে ছাব ক্লাছিফিকেশ্যনে সমানতা স্থাপন কৰাত ইকুৱেলিটি স্থাপন কৰাত সহায় কৰিব আৰু সেইকাৰণেই ছাব ক্লাছিফিকেশ্যন আৰ্টিকল ফ'ৰ্টিন আৰ্টিকল ফিফটিন আৰু আৰ্টিকল ছিক্সটিনৰ পৰিপন্থী নহয় বুলি আজি উচ্চতম ন্যায়ালয়ে কৈছে কিন্তু জাষ্টিছ মিছেছ ত্ৰিবেদীৰ এই যি ডিচেণ্টিং নোট ছিক্স টু ছিক্স ছিক্স টু ওৱান এই ওৱানতে আছিলে জাষ্টিছ ত্ৰিবেদী তেওঁৰ এই ডিচেণ্টিং নোটো মন কৰিবলগীয়া নতুন ৰাজনীতিৰ সূত্ৰপাত হ'ব সমানতা স্থাপনৰ যি উদ্দেশ্য ইন এচেঞ্চ ইন স্পিৰিট সেই উদ্দেশ্য বিফল হ'ব প্ৰিয়দৰ্শক এই আছিলে আমাৰ ফালৰ পৰা থুলমূলকৈ আজিৰ যি ৰায় সেই ৰায়ৰ বিশ্লেষণ বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিলোঁ যিসকল আইনৰ ছাত্ৰ তেওঁলোকে ভালকৈ বিষয়সমূহ বুজি পাব যদি তেওঁলোকে চাই আছে তেওঁলোককো মন্তব্য প্ৰত্যুত্তৰ দিবলৈ আহ্বান জনাম আৰু আন যিসকলে চাই আছে তেওঁলোকক সুধিব বিচাৰিম এই সংৰক্ষণৰ ব্যৱস্থাটোৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি স্বাভাৱিকতে ভাৰত সদৃশ এখন দেশত সংৰক্ষণৰ প্ৰয়োজনীয়তা আছে সংৰক্ষণৰ প্ৰয়োজনীয়তা নথকা নহয় কিন্তু যদিহে এগৰাকী ব্যক্তিয়ে সেই সংৰক্ষণ ব্যৱহাৰ কৰি সমাজৰ মূল সুতিলৈ আহি সন্মানজনক এক স্থান লাভ কৰিলে তেওঁৰ সন্ততি সতি সন্ততি তেওঁৰ পুত্ৰ বা সন্তানে পুনৰ সেই সংৰক্ষণৰ ব্যৱস্থা পোৱাটো কিমান যুক্তিসংগত বা যদিহে সংৰক্ষণ নোপোৱা সম্প্ৰদায়ৰ এজন ব্যক্তি অৰ্থনৈতিকভাৱে পিছপৰা আৰু তেওঁৰ সন্তানে কোনো ধৰণৰ সুযোগ লাভ কৰা নাই তেতিয়া ই কিমান যুক্তিসংগত যি ব্যৱস্থা ভাৰতবৰ্ষত সমানতা স্থাপন কৰিবলৈ ইকুৱেলিটি স্থাপন কৰিবলৈ যি ইকুৱেলিটি সুনিশ্চিত কৰিছে ভাৰতৰ সংবিধান অনুচ্ছেদ চৌধই চৈধ্যই আৰু সেই ব্যৱস্থাই যদি তাৰ উল্টাটোহে কৰিছে তেতিয়া ইয়াত এই চাপ ইয়াত পৰিৱৰ্তনৰ নিতান্তই প্ৰয়োজন এতিয়া কথাটো হৈছে উচ্চতম ন্যায়ালয়ৰ এই নতুন নিৰ্দেশৰ যোগেদি সেই সমতা স্থাপনৰ দিশত আমি অগ্ৰসৰ হ'মনে এই প্ৰশ্ন সেই প্ৰশ্নৰ উত্তৰ আপোনালোকৰ পৰা বিচাৰিম সংযুক্ত হওক মন্তব্য কৰক এই বিশ্লেষণ আমি এই ইয়াতে সমাপ্ত কৰিব লাগিব কেৱল এটা প্ৰজন্মৰ বাবেহে এছ চি এছ টিৰ সুবিধা এই কথা আজি উচ্চতম ন্যায়ালয়ে ক'লে এজনটো ন্যায়াধীশে স্পষ্টকৈ কৈছে ইট শ্বুড বি কনফাইন টু আ ছিংগল জেনেৰেশ্যন জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন এটা প্ৰজন্মৰ পিছত আনটো প্ৰজন্মই এই সুবিধা লোৱাটো কিন্তু সংবিধানৰে পৰিপন্থী বুলি এজন ইতি স্পষ্টকৈ কৈছে তেওঁ লগতে কৈছে কোনোবাই যদি এই সুবিধা ব্যৱহাৰ কৰি পিয়ন চকীদাৰৰ চাকৰি পাইছে তেতিয়া তেওঁৰ সন্তানে পুনৰ এই সুবিধা প্ৰদান লাভ কৰক কিন্তু কোনোবাই যদি সমাজত আগস্থান পাইছে সন্মানজনকভাৱে স্থাপিত হৈছে তেওঁৰ সন্তানে পুনৰ এছ চি এছ টিৰ মৰ্যাদা লাভ কৰাৰ কোনো যুক্তি নাই গতিকে এতিয়া এই চাব ক্লাছিফিকেশ্যন কৰোঁতে কিন্তু চৰকাৰ সাৱধান হ'ব লাগিব এম্পেৰিকেল ডেটা কালেক্ট কৰিব লাগিব হিষ্টৰিকেল ডেটা কালেক্ট কৰিব লাগিব কোন সম্প্ৰদায়ৰ লোক বেছিকৈ এই সুবিধা ব্যৱহাৰ কৰিছে কোন সম্প্ৰদায় লোকে ব্যৱহাৰ কৰিব পৰা নাই কোন ইণ্ডিভিজুৱেলে ব্যৱহাৰ কৰি সমাজত সন্মানজনকভাৱে স্থাপিত হৈছে সেইসমূহ তথ্য সেইসমূহ তথ্য কিন্তু কোনো ধৰণৰ কেলেংকাৰী নোহোৱাকৈ কোনো ধৰণৰ স্বচ্ছ আৰু নিকাকৈ উলিয়াব লাগিব নতুবা জাষ্টিছ শ্ৰীমতী দ্বিবেদীয়ে কোৱা মতে এই সমগ্ৰ প্ৰক্ৰিয়াটোৱে এক নতুন ৰাজনীতিৰ সৃষ্টি কৰিব পাৰে প্ৰিয় দৰ্শক আপোনালোকলৈ এৰিলো মতামত আমাৰ সৈতে সংযুক্ত হওক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি কমেণ্ট বক্সত মন্তব্য কৰক আপোনালোকৰ মন্তব্য আৰু প্ৰত্যুত্তৰ আমাৰ কাৰণে চালিকা শক্তি আমাৰ এই বিশ্লেষণ কেনে পালে জনাব অনাগত সময়ত আন এক নতুন বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিম এতিয়ালৈ এৰিছো